মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ভয়েজ এৰাউণ্ড দ্য ৱৰ্ল্ডৰ তৃতীয় খণ্ডটো লৈছোঁ আৰু শেষৰ খণ্ডটো লৈছোঁ ভালকৈ মন্দিৰ পঢ়িবা ভালকৈ চাই যাবা ছানডে' টুৱেণ্টি ফ'ৰ জানুৱাৰী টু থাউজেণ্ড টেন উইণ্ড ৱেভ একশ্যন এণ্ড ড্ৰামা এইটোৰ নাম দিছে তেওঁ উইণ্ড বতাহ ৱেভ ঢৌ একশ্যন এণ্ড ড্ৰামা ত' ড্ৰামা মানে নাটক আৰু একশ্যন মানে হৈছে কাৰ্য বতাহ ঢৌ আৰু নাটকৰ কিছু কাৰ্য মই কোৱাইট ছানি কণ্ডিশ্যনছ এণ্ডেড উইথ এ বিট অ পেং মোৰ সম্পূৰ্ণ ভাল অৱস্থা ছানি কণ্ডিশ্যন মানে হৈছে ভাল অৱস্থা মোৰ সম্পূৰ্ণ ভাল অৱস্থাটো কি হৈছিল সমাপ্ত হৈছিল এণ্ডেড সমাপ্ত হৈছিল উইথ এ বিথ অফ এ বেংক সামান্য পৰিমাণে বেংক মানে শব্দ হোৱা শব্দ হৈ ভাঙি গৈছিল এলাছ পিংক লেডী এণ্ড আই হেভ বিন হেভিং এ ভেৰি ইণ্টাৰেষ্টিং টাইম আউট হিয়াৰ মই এলাছ পিংক লেডীৰ লগত এটা খুব সুন্দৰ মুহূৰ্ত পাৰ কৰি আছিলোঁ দ্য উইণ্ড হেজ বিন এক্সপেক্টেড টু ৰাইজ আশা কৰা হৈছিল বতাহ লাহে লাহে বলিবলৈ আৰম্ভ কৰিব টুৱে নিয়াৰ গেল কাষত সাগৰীয় ধুমুহা আৰম্ভ হৈছিল গেল মানে হৈছে ধুমুহা বাট নান অফ দ্য কম্পিউটাৰছ অফ ফৰকা অ'ৰ ফৰকাষ্টিং পিকড ডেট ইটুট ৰিচ ছিক্সটি ফাইভ নটছ কিন্তু নাওখনত থকা কোনো এটা কম্পিউটাৰে পূৰ্ব অনুমান কৰা নাছিল ফৰকাষ্ট মানে হৈছে পূৰ্ব অনুমান কৰা আগতীয়াকৈ অনুমান কৰিব পৰা নাছিল যে ই প্ৰায় পঁয়ষটি কিলোমিটাৰ বেগত প্ৰতি ঘণ্টাত পঁয়ষষ্ঠি কিলোমিটাৰ বেগত ছিক্সটি ফাইভ নটছ নটছ মিনছ পাৰ আৱাৰ নটিকেল মাইল অৰ্থাৎ বতাহৰ প্ৰতি ঘণ্টাত গতি বেগ এইটোক নটছ বুলি কোৱা হয় তো ছিক্সটি ফাইভ কিলোমিটাৰ্ছ বেগত ধুমুহা আহিব বুলি কোনো এটা কম্পিউটাৰে পূৰ্বানুমান কৰিব পৰা নাছিল আই ৰেকৰ্ডেড বিফ'ৰ লুজিং দ্য উইণ্ড ইনষ্ট্ৰুমেণ্ট ইন এ নক ডাউন এটা নকডাউন বা এটা খুন্দা মৰাৰ পিছত যেতিয়া উইণ্ড ইনষ্ট্ৰুমেণ্ট বতাহৰ গতিবেগ জোখা যন্ত্ৰটো ইতিমধ্যে হেৰাইছিল বা পানীত পৰি গৈছিল সেইটো নহওঁতেই মই এই কথাটো ৰেকৰ্ড কৰিছিলোঁ উই এক্সপেৰিয়েন্সড আমাৰ অভিজ্ঞতা হৈছিল এ ট'টেল অফ ফ'ৰ নকডাউনছ চাৰিটা নকডাউন হৈছিল বা খুন্দা হৈছিল খুন্দা মাৰিছিল দ্য থাৰ্ড ৱাজ দ্য মষ্ট চিভাৰ তাৰ ভিতৰত তৃতীয়টো আটাইতকৈ বিপদজনক আছিল বা জটিল আছিল চিভাৰ মানে বেছি কঠিন জটিল এনেকুৱা উইথ দ্য মষ্ট বিং পুষ্ট হাণ্ড্ৰেড এইট্টি ডিগ্ৰীজ ইন দ্য ৱাটাৰ যিটো পানীৰ পৰা প্ৰায় এশ আশী ডিগ্ৰী কণত থিয় থিয়ই ই পাৰ হৈছিল একচুৱেলি পুষ্ট ইজ নট দ্য ৰাইট ৱৰ্ড আচলতে খুন্দা মৰা বা থেদি দিয়াটো এটা উপযুক্ত শব্দ নহ'ব পুষ্ট ইজ নট দ্য ৰাইট ৱৰ্ড এইটোতবি মোৰ একুৰেটটো ছে ক'বলৈ অতি উপযুক্ত হ'ব যে একোৰেট মানে উপযুক্ত ডেট এলাছপিংক লেডি ৱাজ পিকড আপ এলাছপিংক লেডীক তুলি ধৰা হৈছিল বা দাঙি লোৱা হৈছিল থ্ৰোন ডাউন দলিয়াই দিয়া হৈছিল এই ৱেভ এটা ঢৌৱে এই কামটো কৰিছিল দেন ফ'ৰ্থ ষ্টাণ্ডাৰ্ডে মাউণ্টেইন অফ ব্ৰেকিং ৱাটাৰ আৰু যেনেকৈ পাহাৰৰ মানে পাহাৰত লাগি ঢৌবোৰ ভাঙি যায় ঠিক তেনেকৈ নাওখনত লাগিও ঢৌবোৰ ভাঙি গৈছিল এণ্ড ভাই এণ্ড ভায়োলেণ্টলি টাৰ্ণ আপ চাইড ডাউন আৰু খুব ভয়ানকভাৱে ভায়োলেণ্টলি ভয়ানকভাৱে টাৰ্ণ আপ চাইড ডাউন ওপৰ ছাইডটো তলৰ ফালে হৈ গৈছিল ওলটি গৈছিল উইথ এভ্ৰিথিং বেট এণ্ড ডাউন সকলোবোৰ ইতিমধ্যে বাটাম বুলি কয় বেট এণ্ড কাঠৰ বাটাম উইথ এভৰিথিং বেট এণ্ড ডাউন সকলোবোৰ ইতিমধ্যে তললৈ ভাঙি পৰিছিল এণ্ড কণ্ডিশ্যন ফাৰ টু ডেঞ্জাৰাছ আৰু তাৰ যিটো অৱস্থা সেইটো অতি বিপদজনক দিশলৈ গতি কৰিছিল টু বিয়ন ডেক ডেক মানে য'ত জাহাজৰ ইঞ্জিনটো থাকে সেই অঞ্চলটোক ডেক বুলি কোৱা হয় দেৰ ৱাজ নট এনিথিং আই কুড ডু সেই সময়ত মই একো কৰিব পৰা নাছিলোঁ বাট বেল্ট মাই চেল্ফ ইন এণ্ড হোল্ড অন নিজকে বেল্ট লগাই আৰু ধৰি নিজে তাত কোনোমতে ধৰি আছিলোঁ উইথ মাই হোল বডি ক্লিন ষ্টাপ মোৰ ইতিমধ্যে গোটেই শৰীৰটো শরীরটু যে মই ক্লিন স্টাপ হয়েছিল অর্থাৎ মানে খামুচি ধরে আসু এন হল্ডিং অন আর কোনোমতেই পুলমি রয়ে আস ভের অবজেক্টস বিভিন্ন সা সামগ্রীবস্তুব ফ্লাইং এরউন্ড দ্য কেবিন কেবিনৰ চারিও ওপঙি ওপঙ্গি মানে ফ্লাইং যেবা উড়ি গেছে এনেকা হয়েছিল এনেলাশ পিঙ্ক লেডি কমপ্লেইনিং লাউডলি আন্ডার দ্য স্ট্রেইন আর জাহাজখন ইতিমধ্যে টানি লৈ যোৱাৰ দৰে হৈছিল ইট ইজ ইম্পসিবল টু নো ডেমেজ ৱাজ ডিয়াৰ অন ডেক সেই সময়ত ডেকট কি ডেমেজ হৈছিল বা কি নষ্ট হৈছিল বেয়া হৈছিল সেইটো জনাটো সম্ভৱ নাছিল এট এজ এ লিটিল হ্যান্ড এট টাইম টু মেইনটেইন মাই পজিটিভ এন্ড রেশনেল থটছ পলিচি আর সেই মুহূৰ্তত মই মোৰ মনৰ যিটো পজিটিভ ভাব আছিল সদায় মই নিগেটিভ ভাৱক প্ৰশ্ৰয় দিয়া নাছিলোঁ সেই পজিটিভ পলিচিটোৱে মোৰ মনত ভালকৈ কাম কৰিবলৈ আৰম্ভ কৰিছিল বাট অ'ভাৰ অল আই থিংক কিন্তু মই ভাবিছিলোঁ আই কেন চে ডেট মই ক'ব পাৰোঁ যে দ্য স্কিপাৰ হেল্ডআপ এজ ৱেল এজ এলাছপিংক লেডি আৰু যি নাবিক আছিল সেই নাবিকে স্কিপাৰ মানে নাবিক নাবিকে যেনেকৈ সেই মুহূৰ্তত এটা বিপদৰ মুহূৰ্তত ধৈৰ্যৰে আগুৱাই লৈ যায় মোৰো ঠিক তেনেকুৱা এটা অৱস্থা হৈছিল ইট ওয়াজ সার্টেনলি ওয়ান অফ দোজ টাইমস এই নিশ্চিতভাবে সেই সময়ের এটা সময় হেন ইউ স্টার্ট কয়েশনিং একজেক্টলি যদি তুমি মোক আসল সোধা হাই ইউ আর ডুইং দিস কিয় তুমি এই তো করে আসা বাট এট নো পয়েন্ট কুড আই নট অ্যান্সার মাই অন কোয়েশনস উইথ এ লং লিস্ট অফ রিজন আর মোর উত্তর মানে এখন দীঘলীয় যুক্তির তালিকার তাক খণ্ডন কৰিম হোৱাই দ্য ৰাফ টাইম লাইক ডেট আৰ ট'টেলি ৱৰ্থ ইট আৰু সেই ৰাফ টাইম বা সেই জটিল সময়ত যজ্ঞ মূল্য ৱৰ্থ যোগ্যতাৰে তাৰ মূল্য দিব পৰাজনে হৈছে প্ৰকৃত সাহসী ব্যক্তি আফটাৰ ক্লীয়াৰিং আফ দ্য অৰ্থ সম্পূৰ্ণ এই বেয়াবোৰ পাৰ হৈ যোৱাৰ পিছত ক্লিয়াৰিং মুকলি হোৱা অৰ্থ আটাইতকৈ বেয়া বেয়াবোৰ পাৰ হোৱাৰ পিছত ইটান ডিছপাইট তৎস্বত্তেও ফাইনেলি মেনেজিং ছাম গুডছ কিছু ভাল আশাৰ বতৰা কঢ়িয়াই লৈ আহিছিল গুড শ্লিপ মোৰ টোপনি আহিছিল আই ষ্টিল ফিল লাইক এ জিয়েণ্ট মাৰ্চ মেলো মোৰ তেনেকুৱা এটা অনুভৱ হৈছিল মই যেন এটা প্ৰকাণ্ড জলচৰ প্ৰাণী জিয়েণ্ট জায়েণ্ট মানে হৈছে প্ৰকাণ্ড আৰু মাৰ্চ মেলো মানে হৈছে জলসৰ প্ৰাণী ফিজিকেলি শাৰীৰিকভাৱে মাই আৰ্মছ এণ্ড লেগছ আৰ অল হেভি এণ্ড ফেথেটিক অফক'ৰ্ছ শাৰীৰিকভাৱে মোৰ ভৰি নাইবা হাত এইবোৰ কি হৈছিল দুখ লগা ধৰণে পেথেটিক্স দুখ লগা ধৰণে খুন হৈছিল আই হেভ এ লাভলি কালেকশ্যন অফ ব্ৰইচেছ বিভিন্ন ঠাইত মোৰ খত চিহ্ন হৈছিল বা ছাল গৈছিল ব্ৰইচেছ মানে অগভীৰ শত চিহ্ন ছাল যোৱা মেণ্টেলি আই ফিল লাইক আই হেভ এ এজ এড এ গুড টেন ইয়াৰ্ছ মানসিকভাৱে মই দহ বছৰমান যেন তেনেকুৱা আগবাড়ি বাট আই এম বেক টু নৰ্মেল নাও কিন্তু এই মই স্বাভাৱিক স্বাভাবিক ঘূৰি আহিছোঁ এন আই গুড এন ইন গুড স্পিৰিটছ এজ উই এপ্রোচ দ্য হাফ ওয়ে মার্কস আৰু মোৰ যি স্পিট মনৰ মানসিক শক্তি সেই মানসিক শুভ শক্তিয়ে ইতিমধ্যে মোক যেন উপনীত করা প্রোটস দ্য হাফে প্ৰায় আধা দূরত্ব অতিক্রম করাছিল মার্কস সিন এইখিন আছিলে জেসিকা ওয়াটশনের ট্ৰু স্পিট নামৰ গল্প পুথিখনৰ সাগৰ ভ্ৰমণৰ অভিজ্ঞতার কিছু কাহিনী এইখিনি ইয়াত বৰ্ণনা কৰা আছে আৰু তোমালোক অলপ ডাঙৰ হ'লে জেচিকা ৱাটচনৰ এই পুথিখন পঢ়িব পাৰিবা আৰু লগতে অকল জেচিকা ৱাটচনেই নহয় সেই সময়ত আৰু কেইবাজনো ব্যক্তিয়ে সাগৰ ভ্ৰমণ কৰা কাহিনী পোৱা যায় গতিকে সেইবোৰো সংগ্ৰহ কৰি ইচ্ছা কৰিলে পঢ়িব পাৰিবা ইয়াৰ পিছৰ যিটো খণ্ড আছে সেই খণ্ডটোত আমি ইয়াৰ অনুশীলনীত থকা বিভিন্ন প্ৰশ্নবিলাকৰ অৰ্থ উত্তৰ উত্তৰবিলাকৰ অৰ্থ আৰু যি গ্ৰামাৰ আছে সেই গ্ৰামাৰ ইউজ এই গোটেইখিনি আমি দিম সেইখিনি ভালদৰে তোমালোকে চাই ল'বা এতিয়া অহা আমি প্ৰশ্নৰ উত্তৰখিনিলৈ যাওঁ ইয়াত প্ৰশ্নৰ উত্তৰখিনিত কি আছে আমি তাক চাবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো আছে হোৱাট ৱাজ দিলীপ ডন্ডে এণ্ড হোৱাট ওয়াজ হিজ এচিভমেণ্ট তাৰ আমি অসমীয়া কাষত আছে দিলীপ ডন্ডে কোন আছিল আৰু তেওঁ কি সফলতা অৰ্জন কৰিছিল তো আমি উত্তৰত লিখেছো দা দিলীপ দন্ডে ইজ এ ফৰ্টি টু ইয়ার্স ওল্ড ট্ৰেইন ক্লিয়াৰেঞ্চ ড্ৰাইভাৰ ইন দ্য ইণ্ডিয়ান নেভি হিজ এচিভমেণ্ট ওয়াজ হি লেফ্ট ইণ্ডিয়া অন নাইণ্টিন আগষ্ট টু থাউজেণ্ড নাইন টু এটেম্প টু বিকম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান নেশ্যনেল টু ছেইল এৰাউণ্ড দ্য ৱৰ্ল্ড এণ্ড হি ৱাজ ডুইং ইট ইন দ্য ফাৰ্ষ্ট ফাইবাৰ গ্লাছ ইয়াৰ চট বিল্ড ইন ইণ্ডিয়া তো দিলীপ দণ্ডে এজন বিয়াল্লিছ বছৰীয়া প্ৰশিক্ষণপ্ৰাপ্ত দুবাৰু আছিল আৰু তেওঁ দুহেজাৰ ন চনৰ ঊনৈছ আগষ্টত ভাৰতবৰ্ষ এৰিছিল যাতে তেওঁ জলপথেৰে বিশ্ব পৰিভ্ৰমণ কৰা প্ৰথমগৰাকী ভাৰতীয় হ'ব পাৰে সেইটোৱেই তেওঁৰ আশা আছিল তাৰপিছত দুই নম্বর প্রশ্ন তৈরি অন নম্বর টু হোয়াট ওয়াজ দ্য স্পেশাল রিলেশনশ্বিপ বিটুইন দিলীপ এন্ড জেসিকা অর্থাৎ দিলীপ আর জেসিকার মাজত কি বিশেষ সম্পর্ক আছিল হোয়াট ইজ দ্য স্পেশাল রিলেশনশ্বিপ বিশেষ সম্পর্ক কি আছিল উত্তৰ দেয়ার আর ওয়াজ এ স্পেশাল রিলেশনশ্বিপ বিটুইন দিলীপ এন্ড জেসিকা ডেট দ্য বোথ শেয়ার টেয়ার ভয়েজ উইথ ইটছ আদাৰ এণ্ড দিলীপ আণ্ডাৰ ষ্টুড জেচিকা ভেৰি ৱেল অৰ্থটো হ'ল দিলীপ আৰু জেচিকাৰ মাজত এক বিশেষ সম্পৰ্ক আছিল তেওঁলোক নিজৰ যাত্ৰাৰ বিষয়ে ইজনে আনজনৰ সৈতে আলোচনা কৰিছিল আৰু দিলীপে জেচিকাক অতি ভালদৰে বুজি পাইছিল এইখিনি আছিল দুই নম্বৰ প্ৰশ্নটোৰ উত্তৰ এতিয়া অহা কুৱেশ্যন নম্বৰ থ্ৰী তৃতীয় প্ৰশ্নটো তৃতীয় প্ৰশ্নটো আছে হোৱাট হেপেণ্ড টু দ্য য় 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 য়েষ্ট আফটাৰ দ্য থাৰ্ড নকডাউন তৃতীয়টো খুন্দা মৰাৰ পিছত বা তৃতীয়টো ধুমুহাৰ পাছত জাহাজখনৰ কি হৈছিল উত্তৰত আছে দ্য থাৰ্ড নকডাউন ৱাজ দ্য মষ্ট চিভাৰ উইথ দ্য মষ্ট বিং পুষ্ট হাণ্ড্ৰেড এইট্টি ডিগ্ৰীজ ইন টু দ্য ৱাটাৰ দ্য য় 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 য়েষ্ট ৱাজ পিকড আপ থ্ৰন ডাউন এ ৱেভ দেন ফৰ্ছ আণ্ডাৰ এ মাউণ্টেইন অফ ব্ৰেকিং ৱাটাৰ এণ্ড ভায়লেণ্টলি টাৰ্ণ আপচাইড ডাউন তৃতীয়টো ধুমুহা সবাতোকৈ শক্তিশালী আছিল যিয়ে জাহাজৰ পালখনক এশ আশী ডিগ্ৰী পানীৰ তললৈ টানি নিছিল নাওখন ওপৰলৈ উঠি আহিছিল আৰু পুনৰ এটা ঢৌৱে দূৰলৈ লৈ গৈছিল তাৰপাছত এটা পৰ্বতসম পানীৰ ঢৌত সোমাই পৰিছিল আৰু জাহাজখন সম্পূৰ্ণৰূপে ওলোটা হৈ পৰিছিল এইটো আছিল তৃতীয়টো প্ৰশ্ন এবার আমি চতুর্থ উত্তৰ লৈ আহিছো চতুর্থ প্ৰশ্নটো আছে হাউ ডিড জেসিকা ফেস দ্য নক ডাউন এই ধুমুহাবোৰ কিদৰে সম্মুখীন হৈছিল হাউ ডিড জেসিকা ফেস দ্য নক ডাউনস এন্সার আফটার দ্য ষ্টৰ্ম উইথ বেটেন ডাউন এন্ড কন্ডিশনস ফৰ টু ডেঞ্জাৰাছ টু বি অন ডেক There was not anything Jessica could do but felt herself in an old on. Her whole body cleansed up and holding on various objects flying around the cabins. It was a little hard at time to maintain her positive and rational thoughts policy. But overall she thought she could say that the skippers held up. এজ ৱেল এজ এলাছ পিংক লেডি ইট ওৱাজ চাৰ্টেইনী ওৱান অফ দ'জ টাইমছ হুৱেন চাম ওৱান ষ্টাৰ্ট কুৱেশ্যনিং একজেক্টলি হোৱাই দে আৰ ডুয়িং দিছ বাট এট ন' পইণ্ট কুড চি নট এন্সাৰ হাৰ অ'ন কুৱেশ্যন উইথ এ লং লিষ্ট অফ ৰিজন হোৱাই দ্য টাইম হোৱাই দ্যা টাফ টাইম লাইক ডেট আৰ ট'টেলী ৱৰ্থ ইট ইয়াৰ অৰ্থটো এনেকুৱা যে পৰিস্থিতি অত্যন্ত বিপদজনক হোৱাৰ বাবে আৰু ডেকত থকাটো অসম্ভৱ প্ৰায় হৈ পৰাৰ পাছত জেচিকাৰ ধৈৰ্য ধৰাৰ বাবে আৰু আন কোনো উপায় নাছিল তাইৰ সমগ্ৰ শৰীৰ কোচ খাই পৰিছিল আৰু কেবিনত বস্তুবোৰ উপঙি আছিল এনেকুৱা সময়বোৰত তাইৰ যোগাত্মক মানসিকতা স্থিতিটোৱে বৰ্তাই ৰখাটো অলপ কঠিন হৈ পৰে যদিও তাই এলাছ পিংক লেডিৰ দৰেই ধৈৰ্য্য ধৰিছিল এয়া তেনেসমূহ সময়ৰ মাজতে এটা আছিল যেতিয়া মানুহে তেওঁলোকে কিহৰ বাবে এয়া কৰি আছে প্ৰশ্ন কৰিবলৈ আৰম্ভ কৰিছিল কিন্তু তাই অনেক কাৰণৰ বাবে এনে কঠিন সময়বোৰৰ প্ৰকৃত গুৰুত্ব বৰ্ণনা কৰিব পাৰিছিল এইবাৰ কুৱেশ্যন নম্বৰ ফাইভলৈ অহা হাউ মেনী ডেইজ ডিড জেচিকা টেক টু ছেইল এৰাউণ্ড দ্য ৱৰ্ল্ড হোৱাট ডু ইউ থিংক ৱাট ৰিমাৰ্কেবল এবাউট দিছ ফিট জেসিকায় নে কৰিবলৈ কিমান দিনৰ প্ৰয়োজন হৈছিল আৰু এই যাত্ৰাৰ কি বিশেষত্ব আছিল আমি উত্তৰত কু জেসিকা টুক টু হাণ্ড্ৰেড টেন ডেইজ টু সেইল এৰাউণ্ড দ্য ৱৰ্ল্ড শি হেড বিকম দ্য য়ংগেষ্ট পার্সন টু ছেল সলো এৰাউণ্ড দ্য আন আনএসিস্টেড এণ্ড নন ষ্টপ হুইচ ওয়াজ দ্য মষ্ট ৰিমাৰ্কেবল এছপেক্টছ এবাউট দ্য ফিট অৰ্থাৎ জেচিকাক জেচিকাই দুইশ দহ দিন সময় লৈছিল আৰু তাই আছিল আটাইতকৈ কম বয়সীয়া ব্যক্তি যি সাগৰৰ চাৰিওফালে কাৰো সহায় নোহোৱাকৈ আৰু অবিৰতভাৱে এই ধৰণৰ এটা অসাধ্য সাধন কৰিছিল এইবাৰ অহা কুৱেশ্যন নম্বৰ ছিক্স হোৱাট ৱেৰ জেচিকাছ ফিলিংছ এবাট দ্য ৱৰ্ড ৱাজ অ'ভাৰ কঠিন সময়বোৰ পাৰ হৈ যোৱাৰ পিছত জেচিকাৰ কি অনুভৱ হৈছিল আমি তাৰ উত্তৰত লিখিছোঁ জেচিকা ফাইনেলি ক্লিনড আপ দ্য অ'ৰ্ছ অফ দ্য ডেমেজ ডাং বাই দ্য ষ্টৰ্ম এণ্ড ফাইনেলি মেনেজ চাম গুড শ্লিপ ফিজিকেলি হাৰ আৰ্মছ এণ্ড লেগছ আৰ অল হেভি এণ্ড ফেথেটিক্স এণ্ড ব্ৰুইচড বাট মেণ্টেলি চি ফেইল্ড লাইক চি হেজ এজেড এণ্ড গুড টেন ইয়াৰ্ছ লেটাৰ চি গট বেক টু নৰ্মেল দেন এণ্ড ইন গুড স্পিৰিটছ এছ চি এপ্ৰ'চ দ্য হাফ মাৰ্কছ এইখিনি যোৱাৰ পিছত আমাৰ কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ৱাজ দ্য নেম অফ দ্য জেচিকাছ য়াষ্ট জেচিকাৰ নাওখনৰ নাম কি আছিল উত্তৰ দ্য নেম অফ দ্য জেচিকা ঝাষ্ট ৱাজ এলাছ পিংক লেডি জেচিকাৰ নাওখনৰ নাম আছিলে এলাছ পিংক লেডি আঠ নম্বৰ প্ৰশ্ন আছিলে হোৱাট ৱাজ দ্য নেম অফ জেচিকাছ বুক জেচিকাৰ কিতাপখনৰ নাম কি আছিলে উত্তৰ দ্য নেম অফ দ্য জেচিকাছ বুক ৱাজ ট্ৰু স্পিৰিট জেচিকাৰ কিতাপখনৰ নাম আছিলে ট্ৰু স্পিৰিট এইখিনি আছিলে কুৱেশ্যন এণ্ড এনচাৰ ইয়াৰ পিছত এটা বি নম্বৰ আছে বি নম্বৰৰ প্ৰশ্ন আছে উইথ উজেছ লাইক দিছ হাউ কেন টু হাণ্ড টু থাউজেণ্ড টেন নট বি এনিথিং বাট গ্ৰেট এনেধৰণৰ শুভেচ্ছাৰে দুহেজাৰ দহটো ভাল নোহোৱাকৈ পাৰেনে হুৱেৰ ডিড দিছ ৱৰ্ডছ এপিয়াৰ এই শব্দকেইটা ক'ত লিখা আছিল আমি উত্তৰত কৈছোঁ দিছ ৱৰ্ডছ এপিয়াৰ্ড ইন দিলীপ দণ্ডেজ ব্লগ আমি এই শব্দটো শব্দকেইটা দিলীপ দণ্ডেৰ লিখনিত পাইছিলোঁ হঠাৎ দ্য ফোন কল এ প্লিজেণ্ট ছাৰপ্ৰাইজ টু দণ্ডে তো দণ্ডেৰ কাৰণে দুই নম্বৰ প্ৰশ্নটোত আছে যে ফোন কলটো দণ্ডেৰ বাবে কিয় এক আশ্চৰ্যকৰ আছিল উত্তৰ দ্য ফোন কল ৱাজ এ প্লিজেণ্ট ছাৰপ্ৰাইজ টু দণ্ডে বিকজ ইট ৱাজ ক্ল'জ টু মিড নাইট সেইটো প্ৰায় মাজনিশা হৈছিল কাৰণে তেওঁৰ কাৰণে অলপ আচৰিত আছিল তার থ্রি নম্বর কুয়েশনটা লো হাট মেড জেসিকা সামথিং স্পেশাল টু দিলীপ দণ্ডে জেসিকা কিয় দিলীপ দণ্ডের বিশেষ ব্যক্তি আছিল এন্সার জেসিকা ওয়াজ থ্রি ফিফটি নটিকেল মাইলস এৱে এন্ড দ্য নিয়ারেস্ট হিউমেন বিংস টু হিম এন্ড দিস মেড হার সামথিং স্পেশাল টু দিলীপ দণ্ডে জেসিকা তিনশো পঞ্চাশ নটিকেল মাইল দূরত্বত আছিল যদিও দণ্ডের সকলত থাকা একমাত্র মানুহ আছিল আৰু ই এছ জেচিকাক দিলীপৰ বিশেষ ব্যক্তি কৰি তুলিছিল তাৰপিছত আমি বি নম্বৰ চৰি চি নম বি নম্বৰ বি নম্বৰ প্ৰশ্নৰ উত্তৰলৈ আহিছোঁ ৰাইট ট্ৰু অৰ ফলচ বিচাইড ইটচ ষ্টেটমেণ্টছ সত্য সত্য লিখা ইয়াতে আমি সত্য সত্যকেইটা খুব সুন্দৰকৈ ইয়াত লিখি দিয়া আছে এইটো আৰু বেছি বৰ্ণনা কৰি দিয়াৰ প্ৰয়োজন নাই প্ৰথমটো ট্ৰু হ'ব দ্বিতীয়টো ফলচ দুই নম্বৰটো তৃতীয়টো তৃতীয়টো আছে তৃতীয়টো হ'ল ট্ৰু চতুৰ্থটো ট্ৰু আৰু পঞ্চমটো ফলচ তাৰ অৰ্থবিলাকো আমি তাত লিখি দিছোঁ আৰু এইখিনি যি আছে এই পাঁচ নম্বৰটো ছয় নম্বৰ পাঁচ নম্বৰটো ফলচ আৰু ছয় নম্বৰটো ট্ৰু আছে তাৰপিছত গ্ৰামাৰ ফিল ইন দ্য গ্রামার ইউজেছ এটা গ্রামারর খন্ড তৈরি অহা গ্রামার খি আমি একেলগে সমাপ্ত কৰিব করব তো গ্রামারর ভিতৰত আছে এ ডিটার্মিনার্স ইজ এ ওয়ার্ড ইউজ বাই এ নাউন অর্থাৎ ইয়াত ডিটার্মিনার্স বহাব কৈছে ফিল ইন দ্য ব্লেকস সিলেক্ট কারেক্ট অপশন অপশনটি দিছে আর অপশনের পরে কেক্ট অপশনটি লো ডিটার্মিনার্সি বহাব দিছে আই হ্যাভ থ্রি পেয়ার্স অফ জিন্স বাট নান অফ ডেম ইজ ব্লু ইয়াত নান শব্দটো আহিব দুই নম্বৰ ছিক্স বইজ ৱেৰ চিটেড অন ইটছ বেঞ্চ প্ৰতিখন বেঞ্চত ছয়জনকৈ ল'ৰা ছোৱালী বহিছিল প্ৰতিখন শব্দতে ইটছ বেঞ্চ বুজাইছে তিনি নম্বৰ প্ৰশ্নটোত আছে এ ফিউ ৱৰ্ডচ ৱেৰ স্প'কেন এট দ্য অপেনিং ছেৰেমণী প্ৰথমতে এ টো আছে তাৰপিছত খালীহে আছিল গতিকে এ ফিউ ৱৰ্ডছ কিছু শব্দ ৰিনা এণ্ড দিয়া আৰ চিষ্টাৰ্ছ দে ছিংগেল দে ডেছ চিংগেল ৱেল ৰিনা এণ্ড দিয়া আৰ চিষ্টাৰ দে বথ চিং ছিং ৱেল টু ভাল গান গায় তাৰপিছত পাঁচ নম্বৰটো আছে দেয়াৰ আৰ টু ৰেইনক'টছ অন দ্য হুকচ বাট নাইডাৰ অফ দাম ইজ ব্লু ইয়াত নাইডাৰটো আহিব হুকত দুটা ৰেইনক'ট আছে যদিও এটাও নীলা নহয় ছয় নম্বৰ দেয়াৰ আৰ ন' ষ্টাৰ্ছ ইন দ্য স্কাই আকাশত এটাও তৰা নাই ত' ন' ষ্টাৰছ হ'ব সাত নম্বৰ অফ দ্য ৰোডছ হেপিন ক্লি ক্লিয়াৰ্ড ডেছ অফ দ্য ৰোডছ হেপিন ক্লিয়াৰছ ইয়াত হ'ব নান অফ দ্য ৰোডছ হেপিন ক্লিয়াৰ্ড আৰু আঠ নম্বৰত আছে আই ৱান্ট টু চিলেক্ট ডেছ ক্ৰিকেট বেট ফৰ দ্য মেটচেছ আই ৱান্ট টু চিলেক্ট এনডাৰ ক্ৰিকেট বেট ফৰ দ্য মেটছেছ খেলখনৰ বাবে মই আন এপাত ক্ৰিকেট বেট বিচাৰোঁ আৰু ন নম্বৰ আছে অফ দ্য কেণ্ডিডেট স্কেম ইন আৰ্লি এট দ্য ৰিচিপশ্যন চেণ্টাৰ ত ডেছ অৰ্থাৎ নান অফ দ্য কেণ্ডিডেট স্কেম ইন আৰ্লি এট দ্য ৰিচিপশ্যন চেণ্টাৰ কোনেও আগতীয়াকৈ অহা নাছিল দহ নম্বৰ আৰু শেষৰটো হৈছে যে মেৰী হেজ ক্ৰাফটেড ছিক্স ক্লাইজাক্স হেভ ইউ চিলেক্ট ডেছ অফ ডেম হেভ ইউ চিলেক্ট এনি অফ ডেম মেৰীয়ে ছয়টা পাত্ৰ সাজিছে তুমি তাৰ মাজৰ এটা বাচিলোঁ মানে মেৰী অফ ডেম তাৰপিছত তলত আছে দুয়ো নো হোৱাট ডিজ ইডিয়ামছ মিনছ তলত দিয়া ইডিয়ামছবিলাকৰ মানে কি ইফ নট ফাইণ্ড আউট এণ্ড মেক চেণ্টেঞ্চেছ উইথ ডেম আৰু সেইবোৰৰ অৰ্থৰে একো একোটাকৈ বাক্য ৰচনা কৰা ইয়াত প্ৰথমটো দিছে এক নম্বৰটোত আছে ৰেইন কেটছ এণ্ড ডগ ৰেইন কেটছ এণ্ড ডগ্ছ ইয়াৰ অৰ্থ হৈছে ৰেইনিং হেভিলি অৰ্থাৎ ধাৰাসাৰে বৰষুণ দিয়া এইটো বাক্য ৰচনা কৰিলে ইট এজ বিন ৰেইনিং কেটছ এণ্ড ডগ্ছ ছিনছ মৰ্ণিং ৰাতিপুৱাৰ পৰা ধাৰাসাৰে বৰষুণ দি আছে দুই নম্বৰ কাম টু গ্ৰীফ ইয়াৰ অৰ্থ হ'ল ফেইলৰ পৰাজিত হোৱা অল মাই হাৰ্ড ৱৰ্ক কেম টু গ্ৰীভ আফটাৰ ফেইলিং দ্য একজাম পৰীক্ষাত অকৃত কাৰ্য হোৱাৰ পিছত বা পৰীক্ষাটোত অনুতীৰ্ণ হোৱাৰ পিছত বা উত্তীৰ্ণ নোহোৱাৰ পিছত মোৰ সকলো কষ্ট উথলে গ'ল নাম্বাৰ থ্ৰী আই উইল ইট মাই হেড ইয়াৰ অৰ্থ হ'ল ছাম থিংছ টু ছিয়'ৰ ডেট উইল নট হেপেন অৰ্থাৎ কিবা এটা নঘটিব যে তাৰ মানে নাই ইফ ইউ গেট দ্য জব আই উইল ইট মাই হেড অৰ্থাৎ মই মোৰ টুপি খাম এইটো কিবা এটা নিশ্চিত যে সেয়া নহ'ব যদি তেওঁ চাকৰিটো পায় মই মোৰ টুপি খাম অৰ্থাৎ মই এইটো সেইটো হ'ব খাটাং হ'ব ব্ৰিং দ্য হাউচ ডাউন ইয়াৰ অৰ্থ হ'ল হিলেৰিয়াছ বা হহোওৱা খুব বেছি হহোওৱা দ্য লিটিল বয় ব্ৰিং দ্য হাউচ ডাউন উইথ ইজ এক্টিং ল'ৰাজনে তাৰ অভিনয়েৰে সকলোকে সকলোকে হহুৱাইছিল ল'ৰাজনে তাৰ অভিনয়েৰে সকলোকে হহুৱাইছিল তাৰপিছত আহিছে আমি তাৰপিছত লেন এ লেণ্ড অফ মিল্ক এণ্ড হনি অৰ্থাৎ এ প্লাছ এ প্লেচ অফ এবান্ডেন প্ৰস্পেৰিটি অৰ্থাৎ সমৃদ্ধিশালী এটুকুৰা ঠাই তাক লেণ্ড অফ মিল্ক এণ্ড হনি বুলি কোৱা হৈছে টুডেজ ৱৰ্ল্ড ইজ নট এ প্লেচ অফ মিল্ক এণ্ড অনি ইউ হেভ টু ৱৰ্ক হাৰ্ড টু ছাৰভাইভ ইয়াৰ আজিকালিৰ পৃথিৱীখন গাখীৰ মূৰ পৃথিৱী নহয় ইয়াত জীয়াই থাকিবলৈ কষ্ট কৰিব লাগিব সাত নম্বৰ হোল্ড ওৱান অ'নছ ৰিটেইন ষ্ট্ৰং ইন এ চেলেঞ্জিং পজিশ্যন তার মানে হল রিটেন স্ট্রং ইন এ চেলেঞ্জিং পজি পজিশন এটা প্ৰত্যাহ্বানমূলক অৱস্থাত থাকা গোটেই খেলখনতে দ্য টীম হল হেল্ড ইটস অন থ্রু আউট দ্য মেটছ গোটেই খেলখনতে দলটো এটা উপযুক্ত পজিশনত আছিল এইখিনিয়ে আছিল আজিৰ গোটেই দি ভয়েজ এরাউন্ড দ্য ৱৰ্ল্ড দ্য ভয়েজ এরাউন্ড দ্য ৱৰ্ল্ড গল্পটোৰ অনুশীলনী থকা গল্প আৰু গ্ৰামাৰখিনি তোমালোকে গোটেইখিনি ভাল ধৰণে মন দি শুনিবা বাৰে বাৰে ৰিপিট কৰি শুনিবা আৰু বহীত নোটছ কৰি ল'বা খুব সুন্দৰকৈ আজিলৈকে আমি লেচনটো ইমানতে সামৰিছোঁ আটাইলৈ মৰম জনাইছোঁ ধন্যবাদ জনাইছোঁ নমস্কাৰ